So hello everyone. So welcome back to my YouTube channel Delta Mesosam. So আজি এই ভিডিওটোত BSc third semester analytical geometry এটা question solve কৰিম. So এই questionটো 2019 BSc third semester আহিছিলে questionটো আৰু এই questionটো related হয় transformation of coordinate axis. তো questionটো first তোমালোকে মন কৰা. If by transformation from one set of rectangular axis to another with the same origin, the expression ax plus by changes to this, that is দিয়া আছে তোমালোকে এক্সপ্ৰেছনটো চোৱা x a prime plus a prime into x prime plus b prime into y prime, then prove that আমাক কি কৰিব দিছে a square plus b square equal to a prime square plus b prime square আমাক prove কৰিব দিছে. এতিয়া কুৱেশ্যনটো কি কৈছে ভালকে প্ৰথমতে মন কৰিবা. সো কুৱেশ্যনটো যেটো স্টেটমেন্ট হয়, সো আমাক কি দিছে যে by transformation from one set of another one set of rectangular axis to another with the same origin. That means আমাক ট্ৰান্সফৰমেশ্যনটো কেনেকুৱাকৈ ল'ব দিছে. So if say this is the y axis, ঠিক আছে, and if it is the x axis and this is the origin x o x prime and y o y prime. তো এই কোঅৰ্ডিনেট এক্সিসটো যদি কি কৈছে যে তেওঁলোকে কৈছে যে কোৱেশ্যনটোত যে এই যদি সেট অফ এক্সিস টু আমি ট্ৰান্সফৰ্ম কৰো টু আনাদাৰ সেট অফ এক্সিস বাই কিপিং দ্য অৰিজিন same, that means আমাক কি কৈছে যে another axis লৈ আমাক ট্ৰান্সফৰ্ম কৰিব দিছে that by transforming from one set of rectangular axis to another with the same origin, that means origin to same ৰাখি পেলাই এই coordinate axis টো যদি আমি চেঞ্জ কৰো, that means কেনেকৈ চেঞ্জ কৰিম, this is the origin, and if we change this coordinate axis to another set of axis by keeping the origin fixed, আমাক origin to change কৰি পেলাই আমাক কি কৰিব দিছে যে এই set of axis টো another set of axis coordinate axis লৈ আমাক ট্ৰান্সফৰ্ম কৰি দিছে. আৰু তেনেকুৱা টাইপৰ ট্ৰান্সফৰমেশ্যনক আমি কি কওঁ, সো rotational transformation বুলি কওঁ. ঠিক আছে, সো মই আগতে তোমালোকক এক্সপ্লেইন কৰিছো rotational transformationৰ বিষয়ে. সো rotational transformation বুলি কোৱা হয়. ঠিক আছে, সো rotational transformation, that means কেনেকুৱা হ'ব actually. সো আমি ইয়াক যদি চেঞ্জ কৰো তো কেনেকুৱা হ'ব ট্ৰান্সফৰমেশ্যনটো. তো লাইক এটা এংগুলত আমি ট্ৰান্সফৰ্ম কৰাইছো. সো ডায়াগ্ৰামটো এনেকুৱা হ'ব. সো দিস ইজ সাপোজ এটা থিটা এংগুলত আমি ৰোটেট কৰাইছো. তো ডায়াগ্ৰামটো এনেকুৱা হ'ব, x prime o কি হ'ব x prime o x prime prime, ঠিক আছে. নেক্সট কি হ'ব y prime o y double prime, ঠিক আছে. ডাবল প্ৰাইম নালাগে, y o y prime বুলি পেলাই লিখি থোৱা. ঠিক আছে, ঠিক আছে, প্ৰাইমৰ ওপৰত প্ৰাইম দিলেই হ'ল আৰু. ঠিক আছে, y prime whole prime. ঠিক আছে, সো এইটো হৈছে rotational transformationৰ যেটো কনসেপ্ট হয়. দ্যাট মিন্স আমি এটা পাৰ্টিকুলাৰ এংগুলত থিটাত আমি ৰোটেট কৰি দিলো, ৰোটেট কৰোতে নিউ সেট অফ এক্সিস বনি গ'ল x prime. ঠিক আছে, তো o x prime prime আৰু y prime o y prime prime. ঠিক আছে, তো এতিয়া চোৱা তোমালোকে আগৰ ভিডিঅ'ত শিকিছা. সো মই কৈছিলো যে rotational transformationৰ বিষয়ে. যেতিয়া rotational transformation লওঁ, সো rotational transformationত কি কৰো, সো rotational transformationত আমি x prime আৰু x prime আৰু x ৰ মাজত এটা ৰিলেশনশিপ পাওঁ. আৰু সেই ৰিলেশনশিপটো কি হয়, that means আমি x ৰ জায়গাত আমি কি পুট কৰো. সো কি আছিলে কনসেপ্টটো, x ৰ জায়গাত আমি কি পুট কৰো, x prime cos theta minus y prime আমি sin theta পুট কৰো. ঠিক আছে, and আমি y জায়গাত কি পুট কৰো, সো y জায়গাত পুট কৰো x prime sin theta plus y prime আমি কি পুট কৰো, cos theta পুট কৰো. ঠিক আছে, আৰু পুট কৰি পেলাই আমি ট্ৰান্সফৰমেশ্যন কৰি পেলাই আমি এই যেটো অৰিজিনাল এক্সপ্ৰেছন আছে, এই অৰিজিনাল এক্সপ্ৰেছনটো আমি এটা নতুন এক্সপ্ৰেছনলৈ আমি কনভাৰ্ট কৰো. ঠিক আছে, এতিয়া কুৱেশ্যনটোৰ ওপৰতে কি দিয়া আছে যে যেতিয়া এই rotational transformation লোৱা হয়, সো এই যেটো এক্সপ্ৰেছন হয়, that is এক্সপ্ৰেছনটো কি হয়, সো ax prime ax plus কি দিয়া আছে, by to কলে ট্ৰান্সফৰ্ম হয় বুলি দিয়া আছে by rotating at an angle theta,
that means যদি আমি rotational transformation লওঁ, so rotational transformation লওঁ, so এই rotational transformation ললে so এই এক্সপ্ৰেছনটো কি হলে চেঞ্জ হয় বুলি দিয়া আছে a prime x prime plus b prime y prime হলে চেঞ্জ হয় বুলি দিয়া আছে তেতিয়া হলে আমাক শো কৰিব দিছে টু শো আমাক কি কৰিব দিছে টু শো what we need to show তো আমি শো কৰিব লাগিব কি শো কৰিব লাগিব a square plus b square equal to আমি a prime square plus b prime square বুলি পেলাই আমি শো কৰিব লাগিব so আমি শো কৰো ঠিক আছে তো let's solve this problem okay so solution to মন কৰা ঠিক আছে তো মই এখিনি ৰেজ কৰি দিছো অলপ ঠিক আছে স্পেস ওলাই গল সো লিখিবৰ সুবিধা হ'ব to look at the solution guess what so given expression is কি দিয়া আছে ax plus by now putting কারণ rotational transformation এর কথা কোয়া হইছে so now putting x equal to আমি কি পুট কৰিম x prime cos theta to expression to 1 বুলি ধৰিছো expression to equation number 1 বুলি দিছো x prime cos theta minus y prime sin theta and y জায়গাত কি পাতিম x prime sin theta plus y prime cos theta in 1 we get আমি কি পাম a into x ৰ জায়গাত কি পাতিব লাগিব x prime cos theta minus y prime sin theta plus b into x prime sin theta plus y prime cos theta ঠিক আছে so এতিয়া আমি অলপ সিম্পলিফিকেশন কৰো ইয়াতে so a লগত আমি এই ব্র্যাকেটৰ ভিতৰৰ টাৰ্মবিলাক আমি মাল্টিপ্লাই কৰিম আৰু b লগত এই ব্র্যাকেটৰ ভিতৰৰ টাৰ্মবিলাক মাল্টিপ্লাই কৰিম কি পাম a x prime cos theta minus a y prime sin theta then plus b x prime sin theta plus কি পাম b y prime cos theta এতিয়া সোয়া এতিয়া x prime যত আছে আমি কমন লও সো ইয়াত x prime আছে ইয়াত x prime আছে ঠিক আছে তো x prime তো কমন লও x prime কমন ললে কিমান পাম a cos theta then কি হ'ব b sin theta ঠিক আছে আকৌ y prime কোড আছে কমন লও ইয়াত আছে সো প্লাস y prime কি আহিব b cos theta minus a sin theta ঠিক আছে সো এখিনলৈকে বুজি পাইছা আই হোপ এতিয়া সোয়া আমাক কৈছে কি যে যেতিয়া আমি এই rotational transformation লও so after plugging these values তো rotational transformation লোৱা মানে কি so x ৰ জায়গাত আমি এই এক্সপ্ৰেছনটো পুট কৰিম ঠিক আছে x prime cos theta minus y prime sin theta আৰু y জায়গাত কি পুট কৰিম so x prime sin theta y prime cos theta পুট কৰিম আৰু পুট কৰাৰ পিছত এই এক্সপ্ৰেছনটো expression 1 to কোলে ট্ৰান্সফৰ্ম হয় বুলি বলা কৈছে so এই ট্ৰান্সফৰ্মেশন to কোলে এই এক্সপ্ৰেছন to কোলে ট্ৰান্সফৰ্ম হয় বুলি কোৱা আছে so a prime x prime plus b prime y prime মধ্যে ট্ৰান্সফৰ্ম হয় বুলি বলা দিয়া আছে so মই ওপৰখিনি ইৰেজ কৰিছো ঠিক আছে okay so by given question বুলি লিখিছো so by question so a x plus by transform to কি হলে হয় বুলি পেলা দিয়া আছে তো ই ট্রান্সফর্ম টু a prime x prime plus b prime y prime বুলি ট্রান্সফর্ম হয় বুলি দিয়া আছে গটিকে ax আৰু by ভ্যালুটো কি হয় সো a ভ্যালুটো সো আমি just plugging these values that is x ৰ জায়গাত কি পুট কৰিছিলো x prime cos theta minus y prime sin theta আৰু y জায়গাত কি পুট কৰিছিলো x prime sin theta plus b y prime cos theta গটিকে
এই এক্সপ্ৰেছনটো যিহেতু ইয়ালৈ ট্ৰান্সফৰ্ম হৈ যায় এ প্ৰাইম এক্স প্ৰাইম প্লাছ বি প্ৰাইম ৱাই প্ৰাইমতে, গতিকে এই ভেলুটো ক'ৰ পৰা পাইছোঁ এক্স প্লাছ বি ৱাইৰ পৰা পাইছোঁ বাই পুটিং কি পাইছিলোঁ, চ' কি পুট কৰি পাইছোঁ এক্স ইকুৱেল টু এক্স প্ৰাইম কছ থিটা মাইনাছ ৱাই প্ৰাইম চাইন থিটা আৰু কি পুট কৰি পাইছোঁ ৱাই ইকুৱেল টু এক্স প্ৰাইম চাইন থিটা প্লাছ ৱাই প্ৰাইম কছ থিটা পুট কৰি পাইছোঁ, ঠিক আছে। গতিকে এই ভেলুটো কি হয় এই এক্সপ্ৰেশ্যনটো হয়, ডেট মিনছ এই ভেলুটো বাই পুটিং দিছ ভেলুজ এক্স ইকুৱেল টু এই এক্সপ্ৰেশ্যনটো ৱাই ইকুৱেল টু এক্সপ্ৰেশ্যনটো পুট কৰি পেলাই আমি এক্স প্লাছ বি ৱাই ঠাইত এইটো পাইছোঁ। আৰু এইটো কিহলৈ ট্ৰান্সফৰ্মেশ্যন হয় বাই rotational transformation লৈ পেলাই আমি কিহলৈ ট্ৰান্সফৰ্ম হয় বুলি পাইছোঁ এ প্ৰাইম এক্স প্ৰাইম প্লাছ বি প্ৰাইম ৱাই প্ৰাইম, ঠিক আছে। গতিকে চ' উই কেন ৰাইট হোৱাট, চ' ইয়াৰ ভেলুটো কি হয়, চ' এইটো ভেলু, চ' এইটো ভেলু প্ৰথমতে লিখি লওঁ, চ' বাই কুৱেশ্যন এক্স প্ৰাইম এ কছ থিটা প্লাছ বি ইনটু চাইন থিটা প্লাছ ৱাই প্ৰাইম বি কছ থিটা মাইনাছ এ চাইন থিটা ইকুৱেল টু কি হ'ব এই ভেলুটো, তো এ প্ৰাইম এক্স প্ৰাইম প্লাছ বি প্ৰাইম ৱাই প্ৰাইম, ঠিক আছে। চ' বাই কুৱেশ্যন আমি এইটো লিখিলোঁ, এতিয়া চোৱা আৰু অলপ বাকী আছে, দেন আমাৰ যিটো প্ৰুভ কৰিব লাগে চ' সেই প্ৰুফটো কমপ্লিট হ'ব, ঠিক আছে। চ' মন কৰিবা, এতিয়া চোৱা আমি কম্পেয়াৰ কৰিম কফিচিয়েণ্টছবিলাক। নাও কম্পেয়াৰিং এইটো ইকুৱেশ্যন তোমালোকে 2 বুলি দি লোৱা। নাও কম্পেয়াৰিং দ্য coefficients of x prime and y prime into we get আমি কি পাম চোৱা a cos theta plus b sin theta equal to কি পাম, তো right hand side of x prime or coefficient কি আছে a prime, তো ইয়াক equation number 3 দিয়া। again so y prime or coefficient to কি হয় b cos theta minus a sin theta equal to কি হ'ব b prime, so ইয়াক equation number 4 দিয়া। now squaring 3 and 4 and adding, so what we will get, so 3 square plus 4 square, that means equation 3 to square কৰা আৰু plus equation 4 to square কৰি পেলাই যদি add কৰোঁ আমি কিমান পাম, so a cos theta plus b sin theta whole square plus b cos theta minus a sin theta whole square equal to কি হ'ব a prime square plus b prime square, ঠিক আছে। so এতিয়া চোৱা তোমালোকে, তো এইটোক a plus b whole square ফৰ্মুলাত ভাগিম, এইটোক a minus b whole square ফৰ্মুলাত ভাগিম, কি পাম, so a square cos square theta, so plus twice ab cos theta into sin theta plus b square sin square theta, so plus b square, so এইটোক a minus b whole square ফৰ্মুলাত ভাগিম, so b square cos square theta minus twice ab sin theta into cos theta plus a square sin square theta equal to কি হ'ব a prime square plus b prime square, so ওপৰৰ অলপ টাৰ্ম ইৰেজ কৰি দিওঁ। ঠিক আছে, চ' এতিয়া চোৱা, চ' ইয়াৰ পাছত তোমালোকে কি পাবা চোৱা, এতিয়া কিছুমান টাৰ্মছ আছে কমন ল'ব পাৰোঁ, চোৱা এই cos square theta য'ত আছে কমন লৈ লৈছোঁ, ঠিক আছে। তো cos square theta যদি কমন লওঁ কি আহিব ব্ৰেকেটত, চ' a square plus b square, এতিয়া চোৱা টুৱাইচ এ বি cos theta sin theta এই টাৰ্মটো আৰু এইটো মাইনাছ টুৱাইচ এ বি sin theta cos theta কেঞ্চেল যাব, তো cos square theta a square plus b square প্লাছ তোমালোকে sin square theta টো যদি কমন লোৱা তোমালোকে কি পাবা, sin square theta ক'ত আছে এই টাৰ্মটোত আছে আৰু এই টাৰ্মটোত আছে, তো কমন ল'লে কিবা পাবা, তো sin square theta যদি কমন লোৱা, তো sin square theta
যদি কমন লোৱা পাবা কি a স্কোয়ার প্লাস b স্কোয়ার তো ইকুয়াল টু কি থাকিবগৈ ফাইনালি a প্রাইম স্কোয়ার প্লাস b প্রাইম স্কোয়ার এতিয়া ইয়াৰ পৰা তোমালোকে a স্কোয়ার প্লাস b স্কোয়ারটো কমন লোৱা তো ব্ৰেকেটত থাকিব sin স্কোয়ার থিটা প্লাস cos স্কোয়ার থিটা which will be equal to a prime square plus b prime square so ইয়াৰ পৰা তোমালোকে চোৱা sin square theta plus cos square theta equal to 1 হয় so তোমালোকে কি পালা a square plus b square equal to a prime square plus b prime square পালা so which is the required expression so আমাক g2 expression লাগিছিলে that means আমি কি prove কৰিব লগা আছে a prime square plus b prime square equal to a square plus b square prove কৰিব লাগিছিলে so proof done hence proved ঠিক আছে so ভিডিঅ'ছবোৰ চাবা তোমালোকে আৰু ভিডিঅ'ছবোৰ ভাল লাগিলে লাইক কৰিবলৈ নাপাহৰিবা লগতে শ্বেয়াৰ কৰিবা ঠিক আছে আৰু লগতে এটা কমেণ্ট কৰিবলৈ নাপাহৰিবা আৰু যিসকলে নতুনকৈ চাই আছা তো চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা ঠিক আছে so that's all about for today so we will meet in the next video